28 জুলাই 2023 হয় এই দিনটো ভালদৰে মনত ৰাখি থাক এই দিনটো এবাবে মনত ৰাখি থবলৈ কৈছো কিয়নো এই দিনটোতে ঘটি গৈছে এটা নঘটিব লগিয়া আৰু ভয় লগা অভিলেখ জি অভিলেখে আপোনাক মুক পৰৱৰ্তী প্ৰজন্মবুৰক সময়ছোৱাত পৰৱৰ্তী সময়ছোৱাত যথেষ্ট বিপদত পেলাব এখন চিন্তনীয় ছবি এই দিনটোৱে দাঙি ধৰিছে 28 জুলাইৰ পিছৰ যিকেটা দিন অৰ্থাৎ বৰ্তমানৰ যিকেটি সময় এই সময়খিনিয়ে বা 28 জুলাইৰ দিনটোৱে যথেষ্ট এটা ভয়াবহ ইংগিত আমাক দিছে যে আমাৰ ভৱিষ্যত কেনেকুৱা হবলৈ গৈ আছে পৃথিৱীত কি হবলৈ গৈ আছে কিয়নো 28 জুলাই 2023 এই দিনটো আছিল পৃথিৱীৰ প্ৰথমটো প্লাষ্টিক অভাৰশ্বুট ডে আৰু এই প্লাষ্টিক অভাৰশ্বুট ডে বা এই দিনটোৰ ক্ষেত্ৰত আমাৰ দেশৰ অৰ্থাৎ ভাৰতৰ অৰিহণা যথেষ্টখিনি আছে দুৰ্ভাগ্যজনক নহয় জানো আৰু এতিয়া আন এটা তথ্য দিছো বৰ্তমান আমি আগষ্ট মাহত আছো বা আগষ্ট মাহ 2023 চনৰ আগষ্ট মাহ চলি আছে আৰু আমি পৃথিৱীৰ প্ৰায় 60% জনসংখ্যাই এনে এটা স্থানত বৰ্তমান বসবাস কৰি আছো য'ত প্লাষ্টিক অভাৰশ্বুট ইতিমধ্যে হৈ গৈছে পিছে এই প্লাষ্টিক অভাৰশ্বুটনো কি এতিয়া আহিছোঁ সেই প্ৰসংগটোলৈ 28 জুলাই 2023 এই দিনটোত আচলতে আমাৰ গোটেই গ্ল'বেল ৱেষ্ট মেনেজমেণ্ট ছিষ্টেমে যিমানখিনি প্লাষ্টিক যিমানখিনি প্লাষ্টিকৰ প্ৰডাক্ট যিখিনি সামগ্ৰী মেনেজ কৰিব পাৰে তাতকৈ আচলতে ৱেষ্টৰ সংখ্যা বাঢ়ি গ'ল অৰ্থাৎ যিমান আমাৰ মেনেজ কৰিব পৰা প্লাষ্টিক ৱেষ্ট মেনেজ কৰিব পৰা যিমান আমাৰ পৃথিৱীৰ কেপাচিটি প্ৰত্যেকখন দেশৰ কথা আমি যদি ধৰি লওঁ একেলগে আমাৰ যিমান কেপাচিটি সামগ্ৰিকৰূপে তাতকৈ পৃথিৱীয়ে বেছি ৱেষ্ট প্লাষ্টিক ৱেষ্ট তৈয়াৰ কৰিলে বা প্লাষ্টিক ৱেষ্ট সৃষ্টি হ'ল যাৰ পৰিপ্ৰেক্ষিতত আমি মেনেজ কৰিব নোৱাৰা যিখিনি ৱেষ্ট সেইখিনি অৰ্থাৎ আমাৰ অভাৰশ্বুট হৈ গ'ল আৰু আমি মেনেজ কৰিব নোৱাৰা যিখিনি প্লাষ্টিকৰ ৱেষ্ট সেইখিনি গৈ ক'ৰবাত নহয় ক'ৰবাত এতিয়া আমাৰ যি গোটেই পৰিৱেশ তাৰ মাজত সোমাই পৰিছে প্ৰত্যেকখন দেশৰ প্ৰত্যেক ঠাইৰে আমি যিহেতু প্লাষ্টিকৰ সামগ্ৰী ব্যৱহাৰ কৰোঁ আমি সেই প্লাষ্টিক মেনেজ কৰিব পৰা কিছু ৰিচাইকেল কৰা হয় কিছু আন ব্যৱস্থাৰে কিছু লেণ্ডফিললৈ যায় কিছু আন ব্যৱস্থাৰে জ্বলাই পেলোৱা হয় এয়া বিভিন্ন ধৰণৰ পদ্ধতি আছে আৰু আমি যিবোৰ প্লাষ্টিক আমি ব্যৱহাৰ কৰোঁ প্ৰত্যেকখন দেশৰ এটা এটা নিজা নিজা ক্ষমতা আছে যে যিমানখিনি মেনেজ কৰিব পাৰে আৰু এতিয়া আমি ভয়ানক কথাটোলৈ আহিছোঁ যে পৃথিৱীৰ যে আমি ক'লোঁ যে 28 জুলাই 2023ত প্লাষ্টিক অভাৰশ্বুট হৈ গৈছে ইতিমধ্যে পৃথিৱীৰ আমাৰ দেশৰ অৰ্থাৎ ভাৰতৰ ক্ষেত্ৰত এই দিনটো আজি প্ৰায় ছমাহ পূৰ্বে হৈছে অৰ্থাৎ 6 জানুৱাৰী 2023তে ভাৰতে প্ৰথমটো প্লাষ্টিক অভাৰশ্বুট ডে দেখিছে মিছমেনেজড যিখিনি প্লাষ্টিক সেয়া ক'ৰবাত নহয় ক'ৰবাত যিহেতু মেনেজ এইখিনি কৰিব পৰা নহয় ক'ৰবাত নহয় ক'ৰবাত সেয়া গৈ আমাৰ যি পৰিৱেশত আমাৰ সোমাই পৰে বা আমাৰ গোটেই এনভাইৰনমেণ্টত সেইখিনি সোমাই পৰেগৈ গঢ়ে যদি মিছমেনেজ প্লাষ্টিকৰ বোজা আমি পৃথিৱীৰ প্ৰত্যেকগৰাকী লোকে যদি আমি ভগাই লওঁ গঢ়ে আমি একো একোগৰাকী লোকৰ একো একোগৰাকী ব্যক্তিৰ মূৰত আমি প্ৰায় 8.5 কেজিকৈ আমি মিছমেনেজ প্লাষ্টিকৰ বোজা ল'ব লাগিব পৃথিৱীৰ যিখিনি আটাইতকৈ প্লাষ্টিকৰ প্ৰদূষণ কৰা দেশ ইয়াৰে ভিতৰত আটাইতকৈ ডাঙৰ প্লাষ্টিক পলিউটৰ হিচাপে চীন দেশ আছে চীনৰ পিছতে ইউনাইটেড ষ্টেটছ বা মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু তৃতীয়তে ভাৰত আমি ভাৰতৰো আমি যথেষ্টখিনি প্লাষ্টিক আমি উৎপাদন কৰোঁ ব্যৱহাৰ কৰোঁ আৰু সমান্তৰালকৈ এতিয়া আমি ক'ৰবাত নহয় ক'ৰবাত মেনেজ কৰাৰ ক্ষেত্ৰত আমি যেন কৰিব নোৱাৰা হৈছোঁ আৰু 6 জানুৱাৰীৰ পৰাই আমি এই মেনেজ কৰাৰ যুঁজখনত আমি লাগি পৰিছোঁ
আৰু এতিয়া আমি গুটে যদি পৃথিৱীৰ মিসম্যানেজ প্লাষ্টিকৰ এটা সংখ্যা আমি বা এটা হিসাব আমি কৰো যে কিমান দেখে কিমান মিসম্যানেজ প্লাষ্টিক বা সৃষ্টি কৰিছে এই গুটে পৃথিৱীৰ হিসাব কৰিলে বৰ্তমান পৃথিৱী কেখনমান বিশেষ দেশ যদি আমি ধৰি লওঁ পৃথিৱীৰ মিসম্যানেজ প্লাষ্টিকৰ বাবে বা প্লাষ্টিক সৃষ্টিৰ বাবে জগৰিয়া প্ৰায় 52% যিকেইখিনি বা 52% বাবে যিকেইখন দেশ জগৰিয়াই মিসম্যানেজ প্লাষ্টিকৰ 52% যিকেইখন দেশ জগৰিয়া দুৰ্ভাগ্যবশতঃ ইয়াৰে একেবাৰে শীৰ্ষত আছোঁ আমি ভাৰতবৰ্ষ আমি আমাৰ আহিবলগীয়া দিনবোৰত কেনেকুৱা ধৰণৰ এটা সমস্যাৰ আমি সন্মুখীন হ'বলৈ গৈ আছোঁ এইকেইটামান সংখ্যা এইকেইটামান দিনে নিশ্চয়কৈ আমাক এখন ছবি ইতিমধ্যেই দেখুৱাই দিছে কিন্তু এতিয়া হয়তো সকলো শেষ হৈ যোৱা নাই কথাতে কয় নহয় জানো যে এটোপেটুকৈতো সাগৰৰ সৃষ্টি হয় তেনে পৰিপ্ৰেক্ষিতত হয়তো আমি প্ৰত্যেকেই যদি আমি জীৱনত কিছু নহয় কিছু প্লাষ্টিকৰ ব্যৱহাৰৰ ক্ষেত্ৰত যদি কিবা নহয় কিবা এটা আমি সাল সলনি কৰোঁ তেতিয়াহ'লে এই যুঁজখনত হয়তো আমি কিছু আমাৰ নিজাববীয়াকৈ অৰিহণা যোগাই আমি এই যুঁজখন ভালদৰে হয়তো যুঁজিব পাৰিম যিহেতু প্লাষ্টিক আমি এৰাব নোৱাৰা এটা অংগ আমাৰ মডাৰ্ণ লাইফষ্টাইলৰ হৈ পৰিছে শেহতীয়াকৈ অসম চৰকাৰেও প্লাষ্টিক মেনেজমেণ্টৰ ক্ষেত্ৰত এটা অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত এটা লৈছে য'ত 1 লিটাৰৰ তলৰ প্লাষ্টিকৰ বটল পানীৰ বটলবোৰ সেয়া ইতিমধ্যে নিষিদ্ধ কৰাৰ কথা ঘোষণা কৰিছে 2 অক্টোবৰৰ পৰা সেয়া এটা অত্যন্ত গুৰুত্বপূৰ্ণ এটা পদক্ষেপ আৰু পৰৱৰ্তী পৰ্যায়ত সেইখিনি তেনেকৈ বঢ়াই গৈ থাকিব বা সেইধৰণে আৰু কিছু পদক্ষেপ ল'ব বুলি অসম চৰকাৰেও এটা সিদ্ধান্ত লৈছে আৰু সঁচাকৈ সিদ্ধান্ত লোৱাৰ যেন সঠিক সময় আহি পৰিছে নহ'লে হয়তো ভৱিষ্যত হ'ব অধিক ভয়ানক নমস্কাৰ